আকাশবাণী গুৱাহাটী উপন্যাস পাঠ এই অনুষ্ঠানটিত প্ৰচাৰ হৈ আছে অৰুপা পতংগীয়া কলিতাৰ উপন্যাস অয়নান্তৰ ধাৰাবাহিক পাঠ পাঠ কৰিছে নয়ন প্ৰসাদে প্ৰযোজনা ঋতুপৰ্ণ দাসৰ তাই ভাবিছিল বুলনিত ভৰি দিয়াৰ লগে লগে আইতাকে হুলস্থুল লগাই দিব নাই মামী এহঁতৰ হুলস্থুলখিনি চাই আইতাক নীৰৱে ৰৈ থাকিল তাইও আইতাকৰ কাষ চপা নাই বুলনিৰ প্ৰায় চব ভিতৰলৈ সোমাই গৈছে আইতাক ৰৈ আছে তাই লাহে লাহে আইতাকৰ ওচৰলৈ আগবাঢ়িল আইতাকে তাইক সাৱটি ধৰিলে তাই যে আইতাকতকৈ ওখ হৈ গল বুকুৰ ওচৰত থকা আইতাকৰ শৰীৰটো তাইৰ সৰু ছোৱালী এজনীৰ দৰে লাগিল আইতা তগৰ কত আছে তাই বাৰু মামীহঁতক দিগদাৰী কৰে নেকি অৱধ জীৱটোৱে বুজিছে আনৰ কেতেৰা জেঙেৰা খায়ে তাই তৰিব লাগিব ৰুমা বাইদেউৰ কেনে আইতা ভাৰ্গৱৰ্মাকৰ কি খবৰ হাইথা চৰাই আছেনে নাই দৰিয়া গোঁসাই আছেনে তাই যেন একে উশাহতে গোটেই চহৰখনৰ কথা বুজ লব যশোদাই হাঁহিছে হাঁহাই থিত লৈছ হে একে উশাহতে তোক মহাভাৰতখন কেনেকে কওঁ বাৰাণ্ডাত বহি চবেই চাহ খাইছে তামোল লৈ তগৰ সুমাই আহিল তগৰৰ গাত সেই পুৰণা চোলাকেইটা আঁঠুৰ বহু ওপৰলৈ উঠি গৈছে তাইৰ চুলিকোচা জপৰা বহুদিন তেল টেঙা পৰা নাই যত বান্ধি তাইৰ চুলিৰ পাক খোৱা আঙুঠিবোৰ নোহোৱা হৈ গল চোলাটোৰ লেচবোৰ ছিগি ওলমি থকা ফটাকানি যেন লগা হৈছে তগৰে চাহৰ কাপ প্লেটবোৰ এযোৰ এযোৰকৈ উঠাই নি ডাঙৰ কাঁহী এখনত তুলিলে কাপ প্লেট সামৰি থকা তগৰৰ কণ কণ আঙুলিবোৰত মইলা নখবোৰ কলা বহুদিন কটা নাই তগৰে বৰ সাৱধানেৰে খোজকাঢ়িছে তগৰৰ সৰু সৰু ভৰিকেইটা সাৱধানেৰে মানুহবোৰৰ মাজেৰে নিশব্দে চলাফিৰা কৰিছে ঠিক বগীৰ দৰে খোজ কাঢ়িবলৈ তাইক কোনে শিকালে সৰু মামীয়েকৰ ছোৱালীজনীয়ে দুবাৰ বাৰাণ্ডাই দি যাওঁতে এবাৰত এটা গিলাচ পেলালে ইবাৰত বৰমাককে খুন্দিয়াই থৈ গল তাইৰ কাণ্ডকাৰখানা চাই চবেই হাঁহিছে তগৰতকৈ তাই কিমান সৰু ঠিক বগীৰ দৰে ভৰিটো চোঁচৰাই চোঁচৰাই তাই খোজ কাঢ়িছে যেন ভৰিৰ পতাখন দাঙিলেই কোনোবাই ধমকি মাৰি উঠিব মামীয়েক মাকহঁতে তাইৰ কথাই পাতিছে সীতা তোমাৰ ছোৱালীৰ আগত আমাৰ ছোৱালী পয়ালগা যেন লাগে তাইৰ বাবেনো দৰাৰ কি আঁকাল পৰিছে তাই তাৰ পৰা উঠি গলগৈ পাকঘৰৰ বাৰাণ্ডাত বহি চাহ খাই থকা তগৰক তাই কুঁৱাৰ পাৰলৈ নি গা ধুৱাবলৈ লাগিল তগৰৰ গাৰ পৰা বোকা পানীৰ দৰে মইলা ওলাইছে তাইৰ চুলিকোচাত ওকনি হৈছে উফিও হৈছে মূৰ ধোঁৱাওঁতে তাই তগৰৰ চুলিৰ যতবোৰ আলফুলে ভাঙি দিলে তগৰে ও আঁ নকৰাকৈ তাইক গা ধুৱাবলৈ পাতি দিছে তগৰৰ হাতত এটা সৰু পানী জোলা তগৰ তোমাৰ হাতত কি হৈছে ইয়া তুমি আজিকালি ভাত ৰন্ধা নেকি গৰুৰ দানা লৰাইছিলো কিয় ভাদৈ নাছিল নেকি ভাদৈক সৰু মামীয়ে মতা কাৰণে মই অলপ সময় লৰাইছিলো তগৰক গা ধুৱাই গা মচি চোলা পিন্ধাব খুজি তাই ৰৈ গল তোমাৰ আৰু চোলা নাই আছে ডাঙৰ মামীয়ে দিছিল থৈ দিছো আইতাকে শাকৰ খৰাহিটো লৈ তাইৰ ওচৰত থিয় দিয়া দেখি তাই দপদপাই উঠিল তগৰে কোনেও গা ধুৱাই দিব নোৱাৰে নেকি তগৰে দানা নিসিজালে নহয় নেকি তাইৰ মূৰটো আঁচৰি দিবলৈকো ঘৰখনত কোনো নাই তগৰে পাকঘৰৰ বাৰাণ্ডাত বহি চাহ খায় আইতাকে মাত নিদিয়া হলে তাইক ইজানি ভুৰ ভোৰাই থাকিলেহেঁতেন ঠিকেই কৈছ আইজনী কিন্তু মই চকু মুদিলে তাইক কোনে আৱৰি ৰাখিব মই এতিয়াই এৰি দিছো পাখি গজক পাৰিলে উৰণ শিকক নহলে মেকুৰী পেটত যাওক তাই আইতাকৰ বগা চুলিখিনিলৈ চালে আইতাকে যি কৰিলে সেয়া ভালেই কৰিছে কিজানি তাইৰ আইতাকক চব কথা কবৰ মন গল জেউতীৰ কথা বগীৰ কথা কবনে আইতাকক কবনে জেউতীয়ে তাক আহতৰ তললৈ লৈ অহাৰ প্ৰতিশ্ৰুতিৰ কথা তাই আইতাকক কবনে তাই মাত্ৰ ভাৰ্গৱৰ মাকৰ কথা দঢ়িয়া গোসাঁইৰ কথা ৰুমা বাইদেউৰ কথা সুধিবলৈ বুলি তাক মাতি পঠিওৱাৰ কথা আইতাকক চব খুলি কোৱাৰ বাবে তাইৰ বুকুখন উখল মাখল লাগিছে নাই আইতাকৰ পৰা কথা লুকুৱাব নোৱাৰি তাই আজিলৈকে পৰা নাই শাকখিনি ধুই তাই একান্ত মনে তাত বন আছে নেকি বিচাৰি থাকিল যশোদাই বুজিছে তাই কিবা কব খুজিছে ৰুদ্ধশ্বাসে যশোদা ৰৈ আছে গুৰু গোঁসাই নমনা ছোৱালীজনীয়ে বা কি কৰিছে লেধা মাকে তাইক বান্ধোনত ৰাখিব নোৱাৰে এই কথা যশোদাই বহুদিনৰ আগেয়ে গম পাইছে কি বা কৰিছে তাই কওক তাই নিজে নিজে যশোদা ৰৈ থাকিল আইতা তাই আইতাকলৈ পোনে পোনে চালে যশোদাই তাইৰ গাত হাত ফুৰাইছে তাইৰ ভিতৰখন যেন গলি গৈছে আইতা মই জেউতীক লগ পাইছিলোঁ বগীয়ে লৈ গৈছিল নাৰ্ছ বাইদেউৰ ঘৰত বিহু খাবলৈ কোন জেউতী বগী কোননো মাৰে কৈ থকা শুনিছোঁ ভালকৈ বন বাৰী কৰে বোলে বন কৰা ভাল ছোৱালীজনী নহ'লে মাছ বাছোঁতে এপৰ লগা সীতাই ক'ত সংসাৰ চলাব পাৰিব আইতা বগী হাইঠাচৰাই ছোৱালী সি বগীৰ মাকক মাটি দুকথা দি ঠগি থৈ আহিছে বগীক চবেই বেয়া ছোৱালী বুলি কয় ঘৰৰ ভিতৰত সোমাবলৈ নিদিয়ে তাই কেনেকৈ ভয়ে ভয় থাকে বগীৰ বাৰু কি দুখ মাজনী তই সংসাৰৰ পাকৰ মাজত কিয় নাক সুমুৱাইছ আইতা জেউতিৰ মনত কিমান দুখ আপুনি উকিলক চিনি পায় নেকি আমোলাপট্টিত থাকে উকিলে বোলে চিনেমাৰ ছোৱালীজনী বিয়া কৰাব খুজিছে সেই ছোৱালীজনীৰ নামেই জেউতী নেকি হয় আইতা এদিন উকিলৰ ঘৰলৈ যাবনে ইমান ভাল মানুহ উকিল নথকা হলে জেউতীয়ে হেনো বিষ খাই মৰিলহেঁতেন উকিলক মোৰ ইমান চাবৰ মন গৈছে উকিলৰ তালৈ গ'লে আমাৰ ঘৰলৈও কোনো নহা হ'ব উকিলে সেই ছোৱালীজনীৰ কাৰণে গোটেই সমাজকে বৰ্জিছে মানুহবোৰে উকিলক কিয় বেয়া পাইছে মানুহে কৈছে বুঢ়া বয়সত বোলে উকিলৰ প্ৰকৃতি লৰিছে জেউতি মৰা হলে মানুহবোৰে ভাল পালেহেঁতেন আইতা এদিন মোক উকিলৰ তালৈ লৈ যাব দেই মাজনী জুই দেখিলে নিজে নিজে আঁতৰি আহিবি জুই লৈ খেলিবলৈ মন নেমেলিবি তিৰি জনম লৈছ জুয়ে এনেই আগুৰি থাকে আইতাকে তাইৰ হাতৰ পৰা শাকৰ খৰাহিটো লৈছে আইতা ভাল মানুহকহে মানুহে বেয়া পায় দেখোন মাজনী ভাল বেয়া বিচাৰ কৰিবলৈ তই মই কোন সমাজে নীতি বান্ধি থৈছে সেই নীতি মানিলেই মানুহ ভাল নামানিলেই বেয়া হাইথাচৰাই বগীৰ মাকক বগীক ইমান দুখ দিছে হাইঠাচৰাই কোনেওতো বেয়া বুলি নকয় চববোৰ গাড়ীৰ ওচৰলৈ দৌৰ মাৰে মানুহক সুখ দিব খোজা উকিল বেয়া মানুহ সজ কথা কোৱা দৰিয়া গোঁসাই ভাৰ্গৱৰ দেউতাক চব বেয়া মানুহ কিয় আইতা শাকৰ খৰাহীটো পাকঘৰলৈ লৈ যাবলৈ ওলোৱা যশোদাই নিজকে কোৱা দি কৈছে কলালৈ কেঁচুৱা নাহে মানে এই বুকুৰ হাত নপৰে তগৰ আহি কেতিয়াবাই নিঃশব্দে তাইৰ পাছফালে থিয় হৈ আছেহি হাতত তাই চিলাই অনা নীলা ফুটফুটীয়া চোলাটো চোলাটো পিন্ধাই তাই বুটামকেইটা মাৰি দিলে নীলা চোলাটোৱে তগৰক তুলি ধৰিছে আইতা তগৰক ৰুমা বাইদেউৰ ওচৰলৈ এবাৰ নিম নে তাইৰ মুখখনত এবাৰ চকু পৰিলেই যশোদাই একো না কৰিব নোৱাৰে যাম দে মানুহবোৰক ভাত পানী দি লাই তগৰক কোলাত লৈ আইতাকৰ পাছে পাছে পাকঘৰৰ বাৰাণ্ডাত উঠিলগৈ তাত খোৱাৰ পাছৰে পৰা তাই তগৰক মূৰ মেলাবলৈ বহিল আইতাকৰ হাতীদাঁতৰ ঘন ফনিখনেৰে আঁচুৰি আঁচুৰি তগৰৰ চুলিৰ পৰা বিঢ়া পিজলাবোৰ বাচি পেলালে আজুৰি আজুৰি লেখিবোৰ আনোতেও তগৰে মুখেৰে ওৱা কৰা নাই তগৰৰ চকুৱেদি পানী পৰি গৈছে তথাপি তাই মাত মতা নাই কোনে শিকাইছে সৰু ছোৱালীজনী কিমান শান্ত হবলৈ তাই দেখোন চুলি আজোৰা দূৰৈৰ কথা যত ভাঙোতে অলপ দুখ পালেই খং উঠে লাহে লাহে তগৰৰ ক'লা চুলিকোচাৰ আঙুঠিবোৰ ওলাই আহিল মামীয়েকক খুজি অলপ পাউদাৰ আনি তগৰৰ নিমজ মুখত সানি দিলে বৰমামীয়েকে তাইলৈ আঙুলিয়াই নন্দেক কৈছে সীতা তোমাৰ ছোৱালীয়ে কেঁচুৱা তোলোতে অকণো কষ্ট নাপাই দিয়া আইতাকে সৰুতে পাগলীৰ জীয়েকক লম্ভাই দিলে নহয় তাই শুনিও নুশুনাৰ ভাও জুৰিলে তগৰৰ হাতত ধৰি তাই আইতাকৰ কোঠালৈ সুমাই গল ককাক শুই আছে ককাক আজিকালি প্ৰায়ে শুই থাকে ঘৰ দুৱাৰৰ কাম কাজ মোমায়েকতেই চাই ককা আপোনাৰ গা ভালনে ভাল মাজনী সঠিক সাৱিত্ৰী হোৱা হৃষ্টপুষ্ট মানুহজন আগতকৈ শুকাইছে তথাপি চেহেৰা পাতি ভালেই আছে খাব লব পাৰে ককাক আকৌ চিলমিলীয়া টোপনিত পৰিছে ককাকৰ মুখত বেছি ভাজ পৰা নাই তেজৰ ৰং গালত পৰিষ্কাৰ দেখা যায় কিনো অসুখ হৈছে ঘৰখনৰ মানুহবোৰে এনেই হুলস্থুল কৰি থাকে ককাকে ভাত কমাই খোৱাত মাকে কন্দাকটাই কৰিছিল অনবৰতে বিচনাত পৰি থকা মানুহ আৰু কিমান খাব আইতাকে মূৰ আঁচুৰিছে তাই কাষতে গৈ বহিলগৈ আইতাকৰ সেৱতাটো বহল হৈ গৈছে মাজে মাজে আইতাকে কাঁহিছে তাইৰ হঠাৎ ভাৱ হল ককাক নহয় আইতাকহে দুদিনমান বিচনাত পৰি থাকিব লাগিছিল ইমান সোপা মানুহৰ ভাত ৰান্ধোতে আইতাকৰ যেন আজিকালি ভাগৰ লাগে তাই লৈ অহা নতুন চাদৰখন পুৰণা বগা ব্লাউজটোৰ লগত কিবা মিল নাই আইতা আপুনি এইবোৰ কি পিন্ধিছে আপোনাৰ ভাল কাপোৰ নাই হ'ব দে বুঢ়ী মানুহ এইখন মাৰে অনা নতুন চাদৰ পিন্ধিছোৱেই দেখোন এইখন বগীৰ মাকে বোৱা চাদৰ বগীৰ মাকে আইতাকে চাদৰখন চুই চাইছে বৰ মিহি হৈছে মই আকৌ মিলৰ কাপোৰ বুলিহে ভাবিছিলোঁ আপোনাৰ ভাল ব্লাউজ নাই নেকি এইটো কেনেকুৱা লেতেৰা লেতেৰা লাগিছে তই গাভৰু ছোৱালী তই ভাল কাপোৰ পিন মই বুঢ়ীৰ বাবে এইবোৰেই ভাল ককাকে শুৱালকুছিয়া চিৰষ্টাদাৰ ঘৰলৈ গলেই আইতাকৰ বাবে মেখেলা চাদৰ আনিবলৈ দিছিল কেতিয়াবা ঘৰৰ পৰা আহোঁতেও চিৰস্তাদাৰে নিজেই লৈ আহিছিল ককাকে পইচা দি দিছিল আইতাকৰ আজিকালি কাপোৰ কানিলৈ বৰ মন নোহোৱা হৈছে আইতাকে মুখত তামোল এখন সুমুৱাই চোতালত ভৰি দিলেই চাপৰ মানুহজনী কেনেকৈ যে ইমান বেগাই চলাফিৰা কৰে তাইৰ আইতাকৰ খোজটো চাই হাঁহি উঠি গল তগৰে তাইৰ হাতত ধৰি মনে মনে খোজ কাঢ়িছে আমি কলৈ যাম জানা তগৰ তগৰে মূৰ জোকাৰিছে তোমাৰ মাৰ ওচৰলৈ যাম না তগৰে তাইলৈ চাইছে তগৰৰ চকুৰ কজলা ৰংটো বেলিৰ পোহৰত জিলিকি উঠিছে মোৰ মা কত আছে যশোদাই আচলেৰে মুখখন মচিছে চামনিৰ পৰা ঘাঁহে ওকটা হৈছে নেকি মাজনী বল উভতি যাওঁগৈ আধা মৰা ভূতজনীক চাই কণমান সেইয়াখনে দুখহে পাব নাই বুলি জনাতকৈ মাক এজনী আছে বুলি জানিলে তাই বেছি শান্তি পাব যশোদাই গাভৰু নাতিনীয়েকলৈ চাই ৰল তির জাতিটো এনেকুৱাই প্ৰকৃতিৰে বিধান কি জানি বোঝা ববপরই মন তো ডাঠ কৰি দিয়ে আইতাক আৰু তাই চৰাইৰ হাউলির পাছফালৰ বাৰাণ্ডাত ভৰি দিলেগৈ দীঘল বারান্দাখন তাৰমানে তার চৰাই ঘৰতে আছে আইতাক আৰু তাই অলপ সময় তাতে থিয় দি থাকিল পাকঘৰৰ পৰা মাংস ৰন্ধাৰ গোন্ধ ওলাইছে গোটেইখন মলমলাই আছে আইতাই মাংস ৰান্ধিছে তাই মাংস খাবলৈ বৰ ভাল পায় আইতাকে হাঁহিছে তই ভাগ নাপাওঁ শুনিছোঁ কলিকতীয়া ৰান্ধনী অনাইছে জোতাৰ মিহি কিন্তু তীক্ষ্ণ খটখট আৱাজ শুনি আইতাকে তাইক মনে মনে থাকিবলৈ কৈছে ওখ গুৰুহাৰ জোতাৰে পকী বাৰাণ্ডাত খটখট কৰি থকা এগৰাকী মানুহ হাতত আইনাৰ বাটি এটালৈ পাকঘৰলৈ আহিছে মানুহগৰাকীৰ চুলিকোচা চুটি ওঠত ৰঙা ৰং গাত এটা মিছ মেলিনাহঁতে পিন্ধাৰ দৰে চোলা তাৰ ওপৰত আইতাকে ছাটি মাৰি লোৱাৰ দৰে ফুলাম চাদৰ এখন চোলা আৰু কাপোৰখন ৰং চঙীয়া বহুত ফুল কাপোৰবোৰ কিজানি বৰ পিছল হব তাই ওচৰ চপা মানুহগৰাকীৰ ওলাই থকা বগা জোতাযোৰ আৰু নীলা সোণোৱালী চোলাটোৰ মাজৰ বগা ভৰি দুখনলৈ চালে কিয় মানতাহে মানুহজনীয়ে সিহঁতলৈ চাই আছে বৰুৱানী কেবাৰ আইতাকে মানুহজনীলৈ চোৱা নাই বাৰুৱানী বিকৃতভাৱে শব্দটো মানুহজনীয়ে উচ্চাৰণ কৰিছে আইতাকে মুখ ঘূৰাই আনফালে চাই আছে মানুহজনীয়ে ৰঙা উঠকেইটা লৰাই লৰাই হাঁহিছে অ পাগলিকামা মানুহজনী ভিতৰলৈ সোমাই গল যাওঁতে জোতাৰ খটখট আৱাজটো দীঘল বাৰাণ্ডাখনৰ সিমুৰে প্ৰতিধ্বনিত হৈ থাকিল আইতা কৰ মানুহ এজনী বুঢ়াই যত্নআতি কৰিবলৈ নতুন চাকৰণি আনিছে গধূলি গাড়ীত ফুৰিবলৈ যাওঁতে যিহে পাছফালৰ পৰা বেচি থাকে আগৰ চিটত হাইঠা চোৰাই পাছৰ চিটত তাই চাকৰিনীয়ে ধৰি ধৰিহে গাড়ীৰ পৰা নমাব লাগে সদায় হাই উৰুমি কৰি চিঞৰ বাখৰ কৰি কথা কোৱা আইতাকেও কেনেকৈ ফুচফুচাই কথা কৈছে থিয় দি দি ভৰি বিষাই তাই বহিবলৈ বুলি চকী এখনৰ ওচৰলৈ গ'ল উপন্যাস পাঠ অনুষ্ঠানত শ্ৰোতাসকলে ইমান পৰে অৰুপা পতংগীয়া কলিতা ৰচিত উপন্যাস অয়নন্তৰ একত্ৰিংশতিতম খণ্ডটি শুনিলে পাঠ কৰিলে নয়ন প্ৰসাদে বিভিন্ন চৰিত্ৰত অভিনয় কৰিলে যশোদা মনোৰমা বৰঠাকুৰ মামীয়েক মণি বৰদলৈ আয়া শিখা মহন্ত তগৰ দৰিণ বৰা আৰু বিনাৰ চৰিত্ৰত অভিনয় কৰিলে মেলডি পাটগিৰিয়ে অনুষ্ঠানটি প্ৰযোজনা কৰিলে ঋতুপৰ্ণ দাসে উপন্যাস পাঠৰ দ্বাত্ৰিংশতম খণ্ডটি শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ এই দিনটোৰ এই একে সময়তে